এবাৰ খবৰ অসম আৰক্ষীত ব্যাপক ৰদবদলৰ 37 জন আৰক্ষী অধীক্ষকক ৰদবদল কৰা হৈছে নতুন চৰকাৰৰ প্ৰথমটো বৃহৎ প্ৰশাসনিক খালসলনি দক্ষিণ খালমৰাৰ এছপি কংকনজ্যোতি হৈকাক বদলি কৰা হৈছে নলবাৰীৰ এছপি অমনজিত কৌৰক বদলি কৰি গুৱাহাটীৰ এআইজিপি হিচাপে নিযুক্তি দিয়া হৈছে তিনিচুকীয়াৰ এছপি এন ভি চন্দ্ৰকান্তক কাছাৰলৈ বদলি কৰা হৈছে শিলাদিত্য চেতিয়াক বদলি কৰা হৈছে শোণিতপুৰৰ এছপি হিচাপে কোকৰাঝাৰৰ এছপি ৰাকেশ ৰোশনক শিৱসাগৰৰ এছ পি হিচাপে বদলি কৰা হৈছে ধুবুৰীৰ এছ পি আনন্দ মিশ্ৰক নগাঁৱৰ এছ পি হিচাপে বদলি কৰা হৈছে দশম আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট অংকুৰ জৈনক যোৰহাটৰ এছ পি হিচাপে বদলি কৰা হৈছে এ আই জি পি গৌৰৱ উপাধ্যায়ক চিৰাঙৰ এছ পি হিচাপে বদলি কৰা হৈছে ডিব্ৰুগড়ৰ এছ পি টি পি বিজয় কুমাৰক কোকৰাঝাৰলৈ বদলি কৰা হৈছে হামৰেণৰ এছ পি ৰমনদীপ কৌৰক হাইলাকান্দিৰ এছ পি হিচাপে বদলি কৰা হৈছে বৰপেটাৰ এছ পি ৰবীন কুমাৰক গোলাঘাটৰ এছ পি হিচাপে বদলি কৰা হৈছে কাছাৰৰ এছ পি বি এল মীনাক দুৰ্নীতি নিবাৰকৰ এছ পি হিচাপে বদলি কৰা হৈছে ইফালে গোলাঘাটৰ এছ পি পুষ্পৰাজ সিঙক কাৰ্বি আংলঙৰ এছ পি হিচাপে বদলি কৰা হৈছে নগাঁৱৰ এছ পি গৌৰৱ অভিজিত দিলীপক ধুবুৰীৰ এছ পি হিচাপে বদলি কৰা হৈছে বদলি কৰা হ'ল মাজুলীৰ এছ পি অপৰ্ণা এনক মৰিগাঁৱৰ এছ পি ৰূপে বদলি কৰা হৈছে গুৱাহাটীৰ ডি চি পি বৰুণ পুৰকায়স্থক হোজাইৰ এছ পি হিচাপে বদলি কৰা হৈছে চৰাইদেউৰ এছ পি চেতংগ মিশ্ৰক ডিব্ৰুগড়ৰ এছ পি হিচাপে বদলি কৰা হৈছে চৰাইখোলাৰ আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট শুভ্ৰজ্যোতি বৰাক গুৱাহাটীৰ ডি চি পি হিচাপে বদলি কৰা হৈছে হাজোৱা বিলৰ আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট মোহনলাল মীনাক গুৱাহাটীৰ ডি চি পি হিচাপে বদলি কৰা হৈছে শোণিতপুৰৰ এছ পি মুগ্ধজ্যোতি মহন্তক আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে গুৱাহাটীৰ ডি চি পি বেদান্ত মাধৱ ৰাজখোৱাক লখিমপুৰৰ এছ পি হিচাপে বদলি কৰা হৈছে কাৰ্বি আংলঙৰ এছ পি দেৱজিৎ দেউৰীক তিনিচুকীয়াৰ এছ পি হিচাপে বদলি কৰা হৈছে গুৱাহাটীৰ ডি চি পি গৌতম বৰাক মাজুলীৰ এছ পি হিচাপে বদলি কৰা হৈছে হোজাইৰ এছ পি মানৱেন্দ্ৰ দেৱৰয়ক দশম এ পি বি এনৰ কমাণ্ডেণ্ট হিচাপে বদলি কৰা হৈছে বিশ্বনাথৰ এছ পি ৰাজেন সিঙক বাক্সাৰ এছ পি হিচাপে বদলি কৰা হৈছে চিৰাঙৰ এছ পি সুধাকৰ সিঙক চৰাইদেউৰ এছ পি হিচাপে বদলি কৰা হৈছে লখিমপুৰৰ এছ পি লংনিত তেৰাঙক গুৱাহাটীৰ এ আই জি পি হিচাপে বদলি কৰা হৈছে দুৰ্নীতি নিবাৰকৰ এছ পি স্বপ্নলীল ডেকাক বঙাইগাঁৱৰ এছ পি হিচাপে বদলি কৰা হৈছে বঙাইগাঁৱৰ এছ পি সুবোধ কুমাৰ সোণোৱালক দক্ষিণ শালমৰাৰ এছ পি হিচাপে বদলি কৰা হৈছে যোৰহাটৰ এছ পি মৃণাল তালুকদাৰক চৰাইখোলাৰ কমাণ্ডেণ্ট হিচাপে বদলি কৰা হৈছে ইফালে শিৱসাগৰৰ এছ পি অমিতাভ সিনহাক বৰপেটাৰ এছ পি হিচাপে বদলি কৰা হৈছে বাক্সাৰ এছ পি হিৰণ্য বৰ্মনক ওদালগুৰিলৈ বদলি কৰা হৈছে সুশান্ত বিশ্ব শৰ্মাক দৰঙৰ এছ পি হিচাপে বদলি কৰা হৈছে ওদালগুৰিৰ এছ পি ৰিতুল দাসক বিশ্বনাথলৈ বদলি কৰা হৈছে অভয়পুৰী আৰক্ষী বেটেলিয়নৰ কমাণ্ডেণ্ট আজগুৰাণ বসুমতাৰীক হামৰেণৰ এছ পি হিচাপে বদলি কৰা হৈছে মৰিগাঁৱৰ এছ পি নন্দ সিঙক মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে হাইলাকান্দিৰ এছ পি পবিত্ৰ কুমাৰ নাথক নলবাৰীলৈ বদলি কৰা হৈছে এইখিনি মুহূৰ্তত আৰু এক